2020 চনৰ জানুৱাৰী মাহৰ 19 তাৰিখে দেওবাৰে এটা বহুত ভাল খবৰ আহিছে অসমবাসীৰ বাবে। ব্যক্তিয়ে প্ৰতি 2,00,000 টকা পাব। আপুনি ঠিকেই শুনিছে, ব্যক্তিয়ে প্ৰতি 2,00,000 টকা পাব। অফিচিয়েল নটিফিকেশ্যন আহিছে জানুৱাৰী মাহৰ 19 তাৰিখে। এইটো কোনো ধৰণৰ ফেক অৰ্থাৎ মিছা খবৰ নহয়। যদি আপুনি অসমৰ বাসিন্দা হয় আৰু আপুনি যদি অসমত বসবাস কৰি আছে তেতিয়াহ'লে আপুনি 2,00,000 টকা পাব। যদি আপুনি এতিয়ালৈকে আসাম জব আপডেটছ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক, তেতিয়া আপুনি অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ। আপোনালোকে 2,00,000 টকাৰ ঋণ হিচাপে পাব অৰ্থাৎ লোন হিচাপে পাব। এতিয়া জানি লওক কোনে কোনে ল'ব পাৰিব 2,00,000 টকা। ব্যৱসায় প্ৰতিষ্ঠা কৰাসকলে বা আৰ্থিকভাৱে দুৰ্বল লোকলৈ ৰাজসাহায্যমূলক ঋণ দিব। যদি আপোনাৰ ঘৰত ব্যৱসায় প্ৰতিষ্ঠা কৰা লোক আছে বা আপোনাৰ ঘৰত যদি আৰ্থিক দুৰ্বলভাৱে লোক আছে তেতিয়াহ'লে আপোনালোকে 2,00,000 টকাৰ ৰাজসাহায্যমূলক ঋণ ল'ব পাৰিব। যদি আপুনি 2,00,000 টকাৰ ঋণ ল'ব বিচাৰিছে অৰ্থাৎ লোন ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ কাম কৰিব লাগিব, নটিফিকেশ্যন ডাউনলোড কৰিব লাগিব, অফিচিয়েল নটিফিকেশ্যন ডাউনলোড কৰিব লাগিব। কাৰণ তাতে কণ্টেক্ট নম্বৰ দিয়া আছে আৰু ডিষ্ট্ৰিক্ট অৰ্থাৎ জিলাৰ নাম উল্লেখ কৰি দিছে আৰু ফোন নম্বৰ দি দিছে আৰু আপোনালোকে নটিফিকেশ্যনত টোল ফ্ৰী নম্বৰো পাই যাব। আপোনালোকে যদি নটিফিকেশ্যন ডাউনলোড কৰিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, মোৰ এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি আপোনালোকে 2,00,000 টকা লোনৰ নটিফিকেশ্যনটো ডাউনলোড কৰিব, তাতে আপোনালোকে গোটেই তথ্য জানিব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।